গাইজ ৱেলকাম বেক টু মাই চেনেল। আজি অন্য এটা ভিডিঅ' লৈ আনিছোঁ। আজি মানে যিহেতু বাৰ্থডে আছে, এটা কাৰ বাৰ্থডে এইটো মই নকওঁ, তাৰ কাৰণে আপোনালোকে মোৰ ভিডিঅ'টো চাই যাব। সৰু সুৰা ছাৰপ্ৰাইজ এটা দিম আৰু এতিয়া যাওঁ কেক এটা লৈ আনোগৈ, আৰু এতিয়া বজাৰত যাওঁগৈ কেক এটা লৈ আনো আৰু অলপ সৰু সুৰা বজাৰ কৰোঁগৈ আৰু তো ভিডিঅ'টো মই চাই যাব। তো এতিয়া গৈ আছোঁ, তাৰ কাৰণে মোৰ ভিডিঅ'টো চাই যাব। এতিয়া অলপ চাওঁ টাউনৰ ফালে ওলাই আৰু চাওঁ কি পাওঁ সৰু সুৰা বস্তু আৰু এয়া আমি কেকৰ দোকান আহি পালোহি। এয়া চাওক ধুনীয়া ধুনীয়া কেক, এয়া আমি এতিয়া চাই আছোঁ, এইটোকে ল'লোঁ আৰু এয়া, আৰু এতিয়া মিঠাই কেইটামান লওঁ। আমাৰ কেক চেক লোৱা হৈ গ'ল আৰু এতিয়া আমি গৈ আছোঁ ঘৰলৈ দেখাই আছোঁ কি কৰোঁ। তো ভিডিঅ'টো চাই যাব আৰু লগতে আছে ভাইটি। এয়া বজাৰৰ পৰা আহি পেলাই কাপোৰ চাপোৰ চেঞ্জ কৰি পেলাই এতিয়া কামত লাগি গৈছোঁ আমি তিনিটাৰ পৰা। আৰু ইয়াত আমাৰ যিহেতু ৱালখন অলপ বেয়া, মানে আমিয়ে কালাৰ কৰিছিলোঁ, এয়া দেখিছে আপোনালোকে। এয়া মোৰ মানে চেলেকা চোপৰা হ'ল, আমি তিনিটা মিলি পেলাই কৰিছিলোঁ, ভাইটি ভণ্টি আৰু মই। তাৰ কাৰণে মানে এয়া ফটোজটো মাৰোঁতে অলপ ৱালবিলাক জিলিকি পৰে, সেইকাৰণে এইখন লগাই দিছোঁ, অলপ মানে আৰু কৰিছোঁ আৰু। এয়া ভাইটিও লাগি আছে এইফালে, আমি তিনিটা মিলি পেলাই মানে এয়া লাগি আছোঁ আৰু এতিয়া। তো পিছত হোৱাৰ পিছত সম্পূৰ্ণকৈ দেখাম, তো তাৰ কাৰণে মই ভিডিঅ'টো চাই। এয়া এতিয়া আবেলি 5:30মান বাজিছে আৰু এয়া দেখিছে কি ধুনীয়া এটা সুন্দৰ পৰিৱেশ। এতিয়া লাহে ধীৰে ফোন কৰিম আৰু আমাৰ বাৰ্থডে বয়ক। আৰু এয়া আমি হৈ গ'ল আমাৰ মানে ডেক'ৰেশ্যন এইখিনি, আৰু ইমান কৰা নাই আৰু বেছি মানে হেভিকৈ, এয়া চিম্পুলকৈ অলপ কৰিছোঁ আৰু লাইট চাইট দি দিছোঁ, পিছতকৈ জ্বলাই দিম আৰু বাৰ্থডে বয় অহাৰ লগে লগে। এইখিনিয়ে আৰু এয়া আমাৰ একেবাৰে ধুনীয়াকৈ চাওক, ধুনীয়া লাইট চাইট লগাই দিছোঁ, এই মজা আৰু এতিয়া আৰু নেপায় আৰু। এয়া হৈ গ'ল আমাৰ কাম সম্পূৰ্ণ, আৰু এতিয়া বাৰ্থডে বয়ক মাতিছোঁ, মোক কুকুৰে কামোৰা বুলি কৈ এতিয়া আহি আছে। তো ছাৰপ্ৰাইজ এটা দিছোঁ আৰু সৰু সুৰাকৈ, নেজানো সি কেনেকুৱা পায়। হেপী বাৰ্থডে টু ইউ। বাৰ্থডে বয় চিয়াৰ চাই দিয়া, ভিডিঅ' এইফালে চাই দিয়া, এইফালে চাই দিয়া। ইয়া বাৰ্থডে বয় এতিয়া কেক কাটিব। কিয় নালাগে নহয়, তুমি মোৰ কাৰণে ইমান কৰা, মই আজি কৰিছোঁ এইখিনি। মইতো একদম বহুত সৰু এটাহে কৰিছোঁ আৰু কিনো আৰু।
আমাৰ এতিয়া কেক চেক কটা হৈ গ'ল বাৰ্থডে বয় এইটো সৰুকৈ এটা ছাৰপ্ৰাইজ একদম বহুত সৰু আৰু একদম এইটো মোৰ কাৰণে বহুত কৰে মই অকণমান টিকটো এটা কৰিছোঁ আৰু নাজানো আৰু তাৰ কেনেকুৱা লাগিল বা আমাৰ বাৰ্থডে বয় কেক চেক কটা উলিয়াই দিছে ন ইমান উৎপাত কৰিছে বেলুন চেলুন ফুটাই আছে একদম আৰু মই ছাৰপ্ৰাইজটো নাজানো সি কেনেকুৱা পালে সি যিহেতু মোৰ কাৰণে বহুত কৰে দেই বেচেৰা প্ৰত্যেক মানে বাৰ্থডেতে ডাঙৰ কেক চেকহে আনে মইতো সৰু আনিলোঁ তাইও বেছি তাই মানে কি আৰু মোৰ ভণ্টিও মোক হেল্প কৰিছে আৰু ভাইটি আমি তিনিটাই কৰিছোঁ বাৰু যিমান পাৰোঁ আৰু আৰু নাজানো সি মোৰ ছাৰপ্ৰাইজটো কেনেকুৱা পালে আৰু আশা কৰোঁ ভালেই পাব চাগে যিহেতু বহুত সৰু দেই সৰুকৈ ছাৰপ্ৰাইজটো দিয়া গৈছে আৰু আপোনালোকেও আশা কৰোঁ মোৰ ভিডিঅ'বোৰ চাব আৰু ভাল পাব লাইক কমেণ্ট শ্বেয়াৰ কৰি থাকিব আৰু মোক এবাৰ কমেণ্টত মানে কৈছিলে কমেণ্টত নহয় আৰু এনেকৈ লিংক শ্বেয়াৰ কৰোঁতে মোক কৈছিলে যে ইউটিউবৰ পইচা পোৱা মোক দিবা নেকি ইউটিউবৰ পইচা আচলতে মই ইউটিউবটো এইকাৰণে খোলা নাই যে মই পইচা পাম মই মানে ভাবিছোঁ যে যিহেতু ব্লগ এনেই ঘৰত থকা হয় টাইম পাছ কি কৰিম কি নকৰিম লাগে তাৰ কাৰণে যিহেতু টাইম পাছৰ কাৰণেও হয় যিহেতু আৰু ধৰি লওক এইবোৰ ভিডিঅ'বোৰ স্মৃতি হিচাপে থাকি যায় মই আগৰ ভিডিঅ'টো মই কৈছোঁ স্মৃতি হিচাপে থাকি যাব ভিডিঅ'বোৰ সেইকাৰণে মই ভিডিঅ'টো বনাইছোঁ হয় যোৱাকালি জন্মদিন তাৰ গ'ল কালি আছিলে সোমবাৰ আজি মঙলবাৰ যোৱাকালি যিহেতু মই মাছ মাংস নাখাওঁ সেইকাৰণে কালি নকৰিলোঁ আৰু পাৰ্টিটো আজি মানে সি পাৰ্টি দিব দেই মানে আজি নিজেই বনাই খুৱাব বিচৰা এতিয়া লাগি আছে ভাতত আৰু মাংস বনাই আছে খাম এতিয়া বাৰ্থডে বয় মাংস বনাই আছে আৰু আজি যিহে ৰ'দ চোকা ৰ'দ আপোনালোকক দেখাম একদম মানে মাথা চাথা বিষাই গৈছেগৈ আৰু এনেকুৱা এয়া চব তেনেকুৱা চোকা ৰ'দ এটা গছৰ পাত লৰা নাই মানে এনেকুৱা চোকা আৰু এইফালে আমাৰ ইয়াত যা যোগাৰ কৰি আছে আৰু বনাবলৈ চব বাৰ্থডে বয় আমাক ধুনীয়াকৈ বনাই দিছে আৰু মোক ভাত দিয়ে দিলে আৰু পানী চানী দি দিছে আৰু খাই লওঁ আৰু এতিয়া আজি ভিডিঅ'টো মই ইয়াতে সামৰিম সেয়াই আৰু আপোনালোকক দেখালেও দুদিন কি কৰিলোঁ কালি সোমবাৰ আছিলে আজি মঙলবাৰ খাম আৰু চবেই সেয়াই আৰু আজি ভিডিঅ'টো ইয়াতে সামৰিলোঁ আৰু আগলৈ মই এনেকৈ ভিডিঅ' বনাই যাম আৰু আপোনালোকে মোৰ ভিডিঅ'বোৰ চাব নাজানো কেনেকুৱা পাইছে কমেণ্ট কৰি জনাব তো আজিলৈ বাই বাই আকৌ নেক্সট ভিডিঅ'ত লগ পাম